नमस्कार এই মুহূর্তে এটি গুরুত্বপূর্ণ খবর চিরাং জেলার চারিজন ব্যক্তি দেহত পাওয়া গেছে কোভিড 19 পজিটিভ চিরাং জেলার কাজলগাঁও হাই স্কুল খেলপথারত কোয়ারেন্টাইন হৈ থকা চারিজন ব্যক্তি দেহত পাওয়া গেছে কোভিড 19 পজিটিভ চারিজন ব্যক্তি ক্রমে প্রকাশ নাজারি সবিয় বৰগাৰী পাখন ঈশ্বৰী আৰু বিজয় বসুমতাৰী প্রকাশ নাজারি আৰু সবিয় বৰগাৰীৰ ঘৰ কাজলগাঁও মহকুমার অন্তর্গত রুনিখাটা বুলি জানিবলৈ পোৱা গৈছে পাখন ঈশ্বৰীৰ ঘৰ বিখিনি গাঁৱত আৰু বিজয় বসুমতাৰীৰ ঘৰ খুমব্লিং সাৰাগুৰি গাঁৱত বুলি জানিবলৈ পোৱা গৈছে এতিয়াতে আমি আপোনালোকক জনাইছোঁ চিৰাং জিলাত চাৰিজন ব্যক্তি দেহত পোৱা গৈছে কোভিড 19 পজিটিভ চাৰিজন ব্যক্তিকে যোৱা 15 মে'ত কাজলগাঁও হাইস্কুল খেলপথাৰ কোৱাৰেণ্টাইন চেণ্টাৰত ভৰ্তি কৰোৱা হৈছে আৰু অৱশেষত পৰীক্ষা নিৰীক্ষা কৰাৰ পিছত চাৰিজন ব্যক্তিকে কোভিড 19 পজিটিভ বুলি পোৱা গৈছে ইতিমধ্যে চাৰিজন ব্যক্তিকে চিকিৎসা কৰাৰ কাৰণে কাজলগাঁও চিভিল হস্পিটেললৈ পঠোৱা হৈছে চিৰাং জিলাত চাৰিজন ব্যক্তিৰ দেহত কোভিড 19 পজিটিভ পোৱাৰ পিছত চাৰিজন ৰোগী আমাৰ নামকেইটা হ'ল বিজয় বসুমতাৰী প্ৰকাশ নাৰ্জাৰী সাবিয় বৰগাৰী আৰু এজন হ'ল আপোনাৰ পাখান ঈশ্বৰী তেওঁলোক আটাইকেইজন চেন্নাইৰ পৰা আহিছিলে আমাৰ ইয়াত আহি ভৰ্তি হৈছে আপোনাৰ 17 তাৰিখে তাৰপিছত আমি 18th চেম্পল ল'লোঁ আৰু এতিয়া ৰিজাল্ট পজিটিভ হোৱাৰ কাৰণে আজি আমি তেওঁলোকক এই ৰাতি আমি ৰিজাল্টটো পাইছোঁ তেওঁলোকে কাজলগাঁও হাইস্কুলত আছিলে তাৰপৰা আমি এতিয়া আমাৰ আইচলেশ্যন চেণ্টাৰলৈ চিফ্ট কৰি লৈছোঁ ট্ৰিটমেণ্টটো ইয়াতে হ'ব বৰ্তমান যিহেতু মই যিকেইজন দেখিছোঁ মোৰ অনুমানিক মানে ধাৰণা বৰ বেছি এটা ছিৰিয়াছ কেছ নাই গতিকে যিটো মানে মডাৰেট বা প্ৰায় মানে মাইল্ড টাইপত আছে সেইখিনি আমি ইয়াতে ট্ৰিটমেণ্ট কৰিব পাৰিম বুলি মই আশা কৰিছোঁ আৰু যদি কিবা হেৰি হয় তেতিয়াহ'লে আমি চিফ্ট কৰিব লাগিব আৰু তাত আমাৰ আছিলে প্ৰথম দিনাখন আছিলে 14 জন তাৰপিছত সেইকেইজনৰ নিগেটিভখিনি আমি ছুটি কৰিলোঁ তাৰপিছত পিছত আৰু 10 জন সোমাইছে হ'ব আৰু 10 জন সোমাইছে নেকি এতিয়ালৈকে কিমান আছে এতিয়াতো আমাৰ কেইবাটাও কোৱাৰেণ্টাইন চেণ্টাৰ আছে ডিষ্ট্ৰিক্টত না আমাৰ কাজলগাঁৱত কাজলগাঁৱত কেইবাটাও চেণ্টাৰ আছে নহয় আমাৰ কাজলগাঁও হাইস্কুলত কেইজন আছে এতিয়া টোটেল আমাৰ 14 জনৰ ছুটি দিয়া হ'ল মোষ্ট প্ৰবলি এতিয়া 10 জন আছে মই একজেক্ট হিচাপটো মোৰ লাইন ডিষ্ট্ৰিক্টত আছে সেইটো চাই পেলাই মই সঠিককৈ ক'ব পাৰিম তাৰমানে ছুটি দিয়া যায় আকৌ সোমাই যায় তেনেকুৱা হৈ থাকে প্ৰায় ডেইলিয়ে হৈ আছে তেনেকুৱা গতিকে লেটেষ্ট ৰিপৰ্টটো মই আপোনাক টেলিচিটো চাই পেলাই তেওঁলোকে যেতিয়া চেন্নাইৰ পৰা আহিছে পোনে পোনেকৈ ইয়াত অনা হৈছে নে ডাইৰেক্ট ইয়াত অনা হৈছে কোকৰাঝাৰ ড্ৰপ কৰিছে তো ট্ৰেইনৰ পৰা তাৰপৰা আমাৰ এডমিনিষ্ট্ৰেশ্যন ছাইডৰ পৰা গাড়ী পঠিয়াই দিয়া হয় গাড়ীয়েদি লৈ আহে ডি চি ছাৰে এইখিনি চেণ্টাৰকেইটা ৰেডি কৰি ৰাখিছে আৰু ডি চি ছাৰৰ ডাইৰেকশ্যনতে তাতে আমি ৰাখিছোঁ আৰু প্ৰত্যেকটো চেণ্টাৰ এগেইনষ্টত ডি চি ছাৰে এডমিনিষ্ট্ৰেটিভ অফিচাৰ এলৰ্ট কৰি থৈছে তেওঁলোকে গোটেই ডিটেইলছখিনি ৰেকৰ্ডো তেওঁলোকক কিবা কৰোণা যিবিলাক লক্ষণ থাকে কোভিড 19 তেওঁলোকৰ কিবা লক্ষণ দেখা পাইছিল তেনেকুৱা লক্ষণ নাই কিন্তু আমাৰ গভৰ্ণমেণ্টে মানে কি কৰিছিলে এতিয়া আমাক ডাইৰেকশ্যন দিছে যে লক্ষণ নহ'লেও বাহিৰৰ পৰা যিখিনি মানুহ আহিছে অসমৰ বাহিৰৰ পৰা প্ৰত্যেককে স্বাব টেষ্ট কৰিব লাগিব এওঁলোক যি চাৰিজনৰ পজিটিভ উদ্ধাৰ হৈছে পজিটিভ পোৱা হৈছে তেওঁলোকে ফেমিলিৰ সৈতে কিবা যোগাযোগ হৈছিল নেকি নাই নাই ফেমিলিৰ লগত যোগাযোগ হোৱা নাই এতিয়া ডাইৰেক্ট আহি পেলাই তেওঁলোক ৰেলৰ পৰা নামিছে ডাইৰেক্ট আমি ইয়াতে সোমাই দিছোঁ দুই এজন ৰিলিজো হৈছে আজি তাৰিখত কিমান জন আছে আজি তাৰিখত এতিয়ালৈকে আমাৰ 151 আছে ইন 6 কোৱাৰেণ্টাইন চেণ্টাৰ্ছ আৰু গোটেইখিনি বহিৰাজ্যৰ পৰা অহা গোটেইবিলাক বহিৰাজ্যৰ পৰা অহা তেওঁলোকে বেছিভাগেই বেছিভাগ মানে কি সকলোৱে ট্ৰেইনেৰে অহা তেওঁলোকৰ আজি যিকেইটা কোভিড পজিটিভ কেছ ওলাল তেওঁলোকৰ আটাইবিলাকে চেন্নাইৰ পৰা অহা 17th তেওঁলোক আহি পেলাই আমাৰ কোৱাৰেণ্টাইন চেণ্টাৰত আছিল তেওঁলোকৰ চোৱাব লোৱা হ'ল আৰু আজি ৰিজাল্ট ওলালে যে তেওঁলোকৰ 4 জনৰ পজিটিভ এতিয়ালৈকে এতিয়াতো জি এম চি এইচ বা এম এম চি এইচতো খুব জেম হৈ গৈছে তেওঁলোকৰ ৰখা মেলাৰ অসুবিধা তো আমাৰ ইয়াত যিহেতুকে কাজলগাঁৱত চিভিল হস্পিটেল এখন আছে ইনফ্ৰাষ্ট্ৰাকচাৰ আছেই গতিকে ইনিচিয়েলি আমি 4 জন পেচেণ্টক ইয়াত ৰখাৰ কাৰণে আমি সিদ্ধান্ত লৈছোঁ